নমস্কাৰ মই ডলি ক্ৰছকাৰেণ্টলৈ স্বাগতম জনাইছো আজি গুৱাহাটীৰ বিজুলী ভৱনত প্ৰতিবাদ সাব্যস্ত কৰে বিদ্যুৎ কৰ্মচাৰীসকলে বিদ্যুৎ সংশোধনী বিধেয়ক 2022ৰ বিৰোধিতাত সাব্যস্ত কৰে এই প্ৰতিবাদ বিদ্যুৎ সংশোধনী বিধেয়ক 2022 বাতিল কৰক ৰাজ্যৰ বিদ্যুতৰ অধিকাৰ ৰক্ষা কৰক এনে দাবী উত্থাপন কৰে আজি এই প্ৰতিবাদ কাৰ্যসূচীত পুনৰবাৰ কৈছো আজি গুৱাহাটীৰ বিজুলী ভৱনত প্ৰতিবাদ সাব্যস্ত বিদ্যুৎ কৰ্মচাৰীসকলৰ সংগোপনে সংসদত বিধেয়ক উত্থাপনৰ চেষ্টা কৰা বুলি অভিযোগ উত্থাপন কৰে আজিৰ এই প্ৰতিবাদী কাৰ্যসূচীত আজি ৰাজ্যজুৰি বিদ্যুৎ কৰ্মচাৰীৰ প্ৰতিবাদ বিদ্যুৎ সংশোধনী বিধেয়ক 2022ৰ বিৰোধিতাৰে সাব্যস্ত কৰে এই প্ৰতিবাদ আজি গুৱাহাটীৰ বিজুলী ভৱনত বিদ্যুৎ কৰ্মচাৰীসকলে সাব্যস্ত কৰে প্ৰতিবাদ বিদ্যুৎ সংশোধনী বিধেয়ক 2022ৰ বিৰোধিতা কৰি প্ৰতিবাদী কাৰ্যসূচী অনুষ্ঠিত কৰে আজি বিদ্যুৎ কৰ্মচাৰীসকলে বিদ্যুৎ সংশোধনী বিধেয়ক 2022 বাতিল কৰক তথা ৰাইজক বিদ্যুতৰ অধিকাৰ ৰক্ষা কৰক দাবী উত্থাপন কৰে এই প্ৰতিবাদী কাৰ্যসূচীত সংগোপনে সংসদত বিধেয়ক উত্থাপনৰ চেষ্টা কৰা বুলিও অভিযোগ উত্থাপন কৰে বিদ্যুৎ কৰ্মচাৰীসকলে বিদ্যুৎ সংশোধনী বিধেয়ক তথা বিদ্যুৎ সংশোধনী বিধেয়ক 2022 বাতিল কৰাৰ লগতে ৰাইজক বিদ্যুতৰ অধিকাৰ ৰক্ষা কৰাৰ দাবী উত্থাপন কৰে বিদ্যুৎ কৰ্মচাৰীসকলে আজি বিজুলী ভৱনত সাব্যস্ত কৰা প্ৰতিবাদত সংগোপনে সংসদত বিধেয়ক উত্থাপনৰ চেষ্টা কৰা বুলি অভিযোগ তোলে বিদ্যুৎ কৰ্মচাৰীসকলে আজি গুৱাহাটীৰ বিজুলী ভৱনত বিদ্যুৎ সংশোধনী বিধেয়ক 2022ৰ বিৰোধিতা কৰি সাব্যস্ত কৰে প্ৰতিবাদ সংগোপনে সংসদত বিধেয়ক উত্থাপনৰ চেষ্টা কৰাৰ লগতে বিদ্যুৎ সংশোধনী বিধেয়ক 2022 বাতিল কৰা আৰু ৰাজ্যক বিদ্যুতৰ অধিকাৰ ৰক্ষা কৰাৰ দাবীৰে আজি প্ৰতিবাদত উত্তাল হৈ পৰে গুৱাহাটীৰ বিজুলী ভৱন আজি গুৱাহাটীৰ বিজুলী ভৱনত প্ৰতিবাদ সাব্যস্ত কৰে বিদ্যুৎ কৰ্মচাৰীসকলে আজি সমগ্ৰ ৰাজ্যজুৰি বিদ্যুৎ কৰ্মচাৰীৰ প্ৰতিবাদ বিদ্যুৎ সংশোধনী বিধেয়ক 2022ৰ বিৰোধিতাৰে সাব্যস্ত কৰে এই প্ৰতিবাদ বিদ্যুৎ সংশোধনী বিধেয়ক 2022 বাতিল কৰাৰ লগতে ৰাইজৰ বিদ্যুতৰ অধিকাৰ ৰক্ষা কৰাৰ দাবী উত্থাপন কৰে এই প্ৰতিবাদী কাৰ্যসূচীত ইয়াৰ উপৰি সংগোপনে সংসদত বিধেয়ক উত্থাপনৰ চেষ্টা কৰাৰ এক অভিযোগ উত্থাপন কৰে আজি বিদ্যুৎ কৰ্মচাৰীসকলৰ এই প্ৰতিবাদী কাৰ্যসূচীত আজি ৰাজ্যজুৰি বিদ্যুৎ কৰ্মচাৰীৰ প্ৰতিবাদ বিদ্যুৎ সংশোধনী বিধেয়ক 2022ৰ বিৰোধিতাত সাব্যস্ত কৰে এই প্ৰতিবাদ বিদ্যুৎ খণ্ড ব্যক্তিকৰণটো হব নোৱাৰো ভৱিষ্যতে সাধাৰণ মানুহে বিদ্যুৎ লোৱাটো সম্ভৱ হৈ পৰিব